বুজাবুজি নথকা দুজন মানুহৰ সংসার তাকো ঘৰ দুখনৰ পৰা আঁতৰি কথাটো যেন মানি লবলৈ টান হয় কিন্তু ইয়াৰ আসল কাৰণটো কি মই জানিব বিচাৰিছো মানে স্পষ্টকৈ কৈছো এই বিয়া হবলৈ পালে কেনেকৈ ৰঞ্জনে যদি কথাবোৰ মানি নলয় উলটাই আমাৰ ওপৰত কেস কৰি দিয়ে তেনেহলে কোৰ্টলৈ অহা যোৱা কৰাৰ বাবে সাজু হৈ থাকিলে ভাল মৃত্তিক মই তোমাক কথা এটাৰ কাৰণে ফোন কৰিছোঁ কি কথা মই মানে কামটো কণ্টিনিউ নকৰোঁ বুলি ভাবিছোঁ মানে কি ক'লা তুমি গাত লাগিছে গুণগুণ চিঞৰিছা কিয় চিঞৰিবলগীয়াকৈতো মই একো কথা কৈ নাই তুমি তোমাৰ মতে কথা কিছুমান কৈ যাবা আৰু আমি শুনি যাম আমি আমি মানে কোন কোন তুমি আৰু পাৰিজাত কিয় মোক কি তোমালোকৰ পৰা আঁতৰাই পঠিয়ালা কি হ'ল মৃত্যু অহা নাই যে মই মাতি থৈ আহিছিলো কিয় অহা নাই জানো ই অলপ বেছি কৰি আছে ইমান অভিমান দেখুৱাটো ভাল কথা নহয় অভিমান দেখুৱাইছে বুলি কিয় ভাবিলা আৰে আপুনিনো মোৰ সব কথাতে অপোজ কৰে কিয় কাৰণ বিচাৰ নকৰাকৈ তুমি যে মন্তব্য কৰি দিয়া সেইটো মোৰ একেবাৰেই ভাল নালাগে দাদাই যে কিবা এটা অভিমান দেখুৱাইছে সেইটো কিন্তু ময়ো ভাবিছো দেই তয়ো ঘপহকৈ মাৰৰ পক্ষ ললি তাই সঁচা কথাটোহে কৈছে বহুত কথা নাজানিলো ঘৰখনৰ মানুহকেইটাৰ মনটো অন্ততঃ বুজি পাওঁ নেকি তোমালোকে ইমান কাজিয়া কৰা কিয় ইমান কাজিয়া কৰি থাকা মোৰ একদম ভাল নালাগে শিল্পী নোখোৱাকৈ উঠি গলা যে মই আৰু নাখাওঁ মই তোমালোকক বেয়া পাইছো অনবৰতে হাৰি কাজিয়া কৰি থাকা এইৰ অলপ বেছি হৈছে এইক মই ৰ তাই ঠিকেই কৈছে সৰু ছোৱালীজনীয়ে আমাক এটা শিক্ষা দি থৈ গ'ল আচলতে আমি লাজ পাব লাগে শিল্পী শিল্পী এনে শিক্ষা দিব পৰা ছোৱালী তোমাকতো কথা বুজাই লাভেই নাই ইয়াৰ কাৰণে মানে ঘৰখনত এনি টাইম অশান্তি তাৰ অভিমান মই ভাঙি হেৰিলোঁ কণমানি ছোৱালীজনীয়ে দুখ দেখুৱাই থৈ গ'ল আৰু খং তুলিছে আনৰ ওপৰত এইবোৰেই মানুহ মৃত্তিক অ মা কি হ'ল তই খাবলৈ যোৱা নাই যে মোৰ খাবলৈ মন যোৱা নাই তোৰ খাবলৈ মন নাযাবলৈ কি হ'ল এনেই খাবলৈ মন যোৱা নাই এনেকৈ যদি তোৰ খোৱা বোৱা কৰিবলৈ মনেই নাযায় তেনেহ'লে ইমান কষ্ট কৰি টকা পইচা ঘটাৰ কি কাৰণ মা মই জীৱনটোতো নোখোৱাকৈ পাৰ কৰি থকা নাই কিবা কাৰণত খাবলৈ মন যোৱা নাই সেইকাৰণে নাখাওঁ সেই কাৰণটোৱেই মোক লাগে তোৰনো কিয় খোৱা বোৱা কৰিবলৈ মন নাযায় সেই কাৰণটো মই জানিব লাগিব তেনেকুৱা একো বিশেষ কাৰণ নাই মা মই যদি কওঁ সেই কাৰণটো ৰুণজুন তেতিয়া তই কি কবি এইবোৰ কথাৰ মাজত মা তুমি ৰুণজুনক কিয় টানিছা কোনবোৰ কথাৰ আঁৰত কি আছে সেইবোৰ মই নুবুজা নহয় তুমি নিজেই কিবা এটা ভাবিলে নহ'ব মা তই বেছি চালাক দেখুৱাব নালাগে ক'ত কি হৈ আছে সেইবোৰ মই ভালকৈয়ে জানো যিজনী ছোৱালীয়ে আমাৰ ঘৰখনৰ ৰূপেই সলনি কৰি দিলে সেইজনী ছোৱালীৰ কথা ভাবি তোৰ পেটৰ ভোক হেৰাইছে মই সঁচাকৈ বৰ লাজ পাইছো মা তোৰ নিজস্বতা বোলা বস্তুটো হেৰাই গ'ল নেকি মা তুমি তেনেকৈ কিয় কৈছা যি দেখিছো যি শুনিছো তাৰ পৰাই কৈছো মানুহ ইমান দুৰ্বল হোৱাটো ভাল কথা নহয় বিশেষকৈ ল'ৰা মানুহৰ এটা পাৰ্চনেলিটি থকাটো দৰকাৰ কাৰোবাৰ দুটুপাল চকু পানী দেখি লেটু সেটু হৈ পৰিবলৈ তই ইমান দুৰ্বল নে তুমি কি কৈছা মই বুজি পোৱা নাই মা বুজি তই ঠিকেই পাইছো কিন্তু বুজি নোপোৱাৰ ভাও ধৰি মূল কথাৰ পৰা ফালৰি কাটি যাব বিচাৰিছ মা প্লিজ মই এতিয়া অকণমান ৰেষ্ট ল'ম বুলি ভাবিছিলো আৰু তুমি হ'ব তই আৰু ৰেষ্ট ল'ব নালাগে ৰেষ্ট লৈ সময় নষ্ট কৰিব নালাগে মানে তোক মই এটা কথা স্পষ্টভাৱে জনাই দিব বিচাৰিছো কি কথা তোৰ সংসাৰখন নতুনকৈ পতাৰ সিদ্ধান্ত লৈছো আমি সকলো সাজু এতিয়া তয়ো নিজকে সাজু কৰ কিন্তু মা ৰ তই কি কবি মই জানো তাৰ কাৰণে তই চিন্তা কৰিব নালাগে তোৰ জীৱনৰ লগত সাঙুৰ খাই থকা জেংডাল খুব কম দিনৰ ভিতৰতে আঁতৰি যাব সেইটো মই জনাই দিছো কি তুমি তেওঁক কি ক'লা আমি তহঁতৰ ডিভৰ্চৰ কথা চিন্তা কৰিছো বুলি তাইক মই জনাই দিছো
কি কলা তুমি? হুলস্থুল নহয় মৃত্তিক, এতিয়া ঠাণ্ডা মগজুৰে সঠিক সিদ্ধান্ত লোৱাটোহে আচল কথা। আমার সুনু মুনুর কি হল? কোনোবাই কিবা জগাও লগালে নেকি? হয়নে নামাজিবা? মই কাকো নামাতো। বাহ, একদম ফায়ার হৈ আছে। মায়ে মাইলে হয়নে? ও, তার মানে নাই মরা। তেতিয়া হলে ককাই জগৰ লগালে নে আইতাই? নামাতিব বুলি কোনে নাই। ঠিক আছে বাৰু, নামাতো। কিন্তু তুমি যদি মোক কথাটো নুকুৱা তেতিয়াহলে মোৰ মনটো ভাল লাগি নাথাকিব নহয়। ডাঙৰ মানুহবোৰ বৰ বেয়া। কিয়? অনবৰত ঢালি কাজিয়া কৰি থাকে। কোনে কাজিয়া কৰিছে? সবে সবে কাজিয়া কৰিছে। মোৰ একদম থাকিবলৈ মন নোযোৱা হৈ গৈছে। এইটো বৰ বেয়া কথা হৈছে নহয়। আমাৰ সুনু মুনুৰ একেবাৰে থাকিবলৈ মন নোযোৱাকৈ সকলোৱে কাজিয়া কৰিছে। এইটো ভাল কথা হোৱা নাই। মই এতিয়াই ভিতৰলৈ গৈ সকলোকে ঠিক কৰি আছো। আহ, মই কেনেকৈ সকলোকে ঠিক কৰোঁ চাবাহি। নাযাওঁ মই। অঁ, তোমাক মই ইয়াতে অকলে এৰি থৈ যাব নোৱাৰো নহয়। ব'লা ভিতৰলৈ। নাযাওঁ বুলি কৈছোনে নাই? অঁ, তোমাক যদি মই ইয়াতে অকলে এৰি থৈ যাওঁ, কোনোবা বেলেগ মানুহ আহি যদি তোমাক লৈ যায় তেতিয়া? তই যাব ওলালি নেকি? তোৰ লগত মোৰ কেইটামান কথা আছিল। কি কথা ক'বলৈ আছে মোক পিছত কবি দে। অফিচত কিছুমান কথা পাতিবলৈ অলপ অসুবিধা হয়। অসুবিধাখিনি সুবিধা কৰি ল'লো। আহো দে। কি হ'ল? কৈ আছো, আহ। তেওঁলোকে ডিভৰ্চ বিচাৰিলে নহ'ব, তয়োতো মান্তি হ'ব লাগিব। তই যদি মান্তি নহ, তেওঁলোকে কেনেকৈ ডিভৰ্চ দিব? জোৰ কৰি সম্বন্ধ এটা ৰাখি থোৱা মানুহ মই নহয়। তেওঁলোকে বিচাৰিছে যেতিয়া মই হাঁহি মুখে মুক্তি দি দিম। অৰ্ধাংগিনী আগবঢ়ালে দৰ্শন ব্লেকষ্টোন আগৰবাতি। আমাৰ গৰ্ব আমাৰ অসমৰ গৰ্ব। কো-পাৱাৰ্ড বাই বিস্ক ফাৰ্ম। বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ। সহযোগ করিলে আইডিয়া 4G আৰু ISL সিজন 4। তোর কি হয়েছে জানিবলৈ এতিয়া কি মই তোক জোর কৰিব লাগিব নেকি? একো হোৱা নাই। মিছা নকবি ৰুণ, তই মোৰ আগত কেতিয়াবাই ধৰা পৰিছ আৰু লুকুৱাবলৈ চেষ্টা নকৰিবি। মই জানো তই হস্পিটেলৰ পৰা ওলাই আহোঁতে তোক এনেকুৱা এজন মানুহে ফোন কৰি এনেকুৱা এটা কথা কৈছে যিটো নিশ্চয় তই হজম কৰিব পৰা নাই। ছাৰুণ, লোকৰ পাৰ্চনেল কথাত সোমোৱাটো বেয়া কথা, মই জানো। কিন্তু এইটো কথা মই জানিব লাগিব, কাৰণ কি? লোকৰ কষ্ট মোৰ পাতি লোৱা তোৰ স্বভাৱটোৰ কাৰণে, যাতে আৰু এটা দুখ তই অকলে কঢ়িয়াই লৈ ফুৰিবলগীয়া নহয়। কোনে ফোন কৰিছিলে তোক? কি ক'লে তেওঁ? মায়ে। মায়ে মানে ভিন্দুৰ মাকে। কি ক'লে? মোৰ আৰু তেওঁৰ। কি ক'লে? ডিভৰ্চৰ কথা ক'লে। কি? তই এইবোৰ কি কৈছ? তই যি শুনিছ মই তাকেই কৈছ।
চাও গুনগুন অকণমান ইফালে আহাচোন। অ বৌ, তোমাক কথা এটা কওঁ, বেয়া নাপাবা। কওক। কি কথা? বেয়া কওক, কিয় পাম? তাৰমানে কথাটো ক'বলৈ বেয়াও লাগিছে, কিন্তু নক'লেও যে মনটো অকণমান বেয়া লাগি থাকিব। কওকচোন, কওক কি কথা? তাৰমানে তোমালোকৰ দাদা অকণমান বেলেগ ধৰণৰ নেকি বাৰু? বেলেগ মানে? মানে তেওঁ কথা বতৰা কওঁতে অকণো ভাবি চিন্তি নাচায় নেকি? কিয় ক'লে বাৰু? কিবা কৈছে নেকি আপোনাৰ? নাই, মোক কোৱা নাই। তেনেহ'লে? তাৰমানে তেওঁ মৌচুমীক বৰ বেয়াকৈ ক'লে জানানে? মৌচুমী? কেতিয়া আহিলে মৌচুমী? নহয় মানে, কথাটো এতিয়াৰ কথা নহয়, মইহে কথাটো এতিয়া গম পাইছোঁ। আৰু মৌচুমীয়ে মোক কথাটো ক'বলৈ বেয়া পাই আছিল, বেচেৰীয়ে মনটোতে বৰ দুখ পালে জানানে? কি ক'লেনো? আছে নেকি তাই? নাই, কওক। চাওঁ, আহাচোন। তই এতিয়া কি কৰিবি? কি কৰিম? মোৰ কৰিবলগীয়া একো নাই। তোৰ বাৰু কি দৰকাৰ আছিল ৰুণ, অকলে ইমান ডাঙৰ এটা সিদ্ধান্ত লোৱাৰ? মই জানো তই ঘৰখনৰ কথা ভাবিয়ে কৰিছিলি, কিন্তু তোৰ এতিয়া জীৱনটোৰ দায়িত্ব এই ঘৰখনে ল'বনে? সকলোবোৰ মোৰ ভাগ্যৰ দোষ বুলি মানি লৈছোঁ। মই কাকো দোষ দিবলৈ নাযাওঁ, কাৰো ওপৰত মোৰ একো অভিমানো নাই। নহ'লে মই এটা কাম কৰোঁ নেকি? কি? মই এবাৰ ভিনদেউক গৈ লগ কৰোঁ। কি হ'ব লগ কৰিলে? মই কথা পাতিলে কিজানি বুজি পায়। লাভ নাই পৰি, অকল তেওঁ বুজিলে সমস্যাৰ সমাধান নহয়, ঘৰখনৰ বাকী মানুহবোৰেওতো বুজিব লাগিব। ইমান দিনে সেইখন ঘৰত থকা অভিজ্ঞতাৰ পৰা মই এটা কথা স্পষ্ট, যে তেওঁলোক কেতিয়াও বুজাবুজিলৈ নাহে। তাতে শৰ্মিলা মাৰ প্ৰথম পচন্দ। তই এইটো কিয় ভাবিলি যে ভিনদেউয়ে শৰ্মিলাক বিয়া পাতিব? তোকচোন, মই সকলোবোৰ কথা আগতে কৈছোৱেই, গুণগুণক বিয়া কৰোৱাৰ সময়ত মাৰ সন্মতি নাছিলেই যেতিয়া, এতিয়া আৰু তেওঁ এই সুযোগ ক'ত এৰি দিব? তাতে শৰ্মিলা আৰু এওঁৰ মাজত এটা ভাল সম্বন্ধও আছে। তেনেকৈ ভাবিলে এইটো নহ'ব, তেওঁলোকে ডিভৰ্চ বিচাৰিলেই নহ'ব, তয়োতো মান্তি হ'ব লাগিব। তই যদি মান্তি নহয় তেওঁলোকে কেনেকৈ ডিভৰ্চ দিব? জোৰ কৰি সম্বন্ধ এটা ৰাখি থোৱা মানুহ মই নহয়। তেওঁলোকে বিচাৰিছে যেতিয়া, মই হাঁহি মুখে মুক্তি দি দিম। বৰ ডাঙৰ কথা এটা হৈ গ'ল দেই। যি হ'ল হ'ল পৰি, এতিয়া আৰু এইবিলাক কথা ভাবি থাকি কিবা লাভ আছে জানো? আমি এইবোৰ পাতি থকা শুনিলে মিছামিচি মাহঁতে শুনি সন্দেহে কৰিম, সত্যহতে তেওঁলোকে এইবোৰ কথা জনাটো মই বিচৰা নাই। কিন্তু হ'ব, এইবোৰ কথা ইয়াতে শেষ কৰ। বল, যা এতিয়া এইখন ক'ৰবাত ভালকৈ লুকুৱাই থগৈ, চাবি যাতে সি কোনো কাৰণতে বিচাৰি নাপায়। এই আৱৰ্জনাবোৰ আঁতৰাই পেলোৱাই ভাল। মা, তুমি এনেকৈ হঠাৎ আহিলা যে, ফোন এটাতো কৰিব পাৰিলাহেঁতেন। নিজৰ ছোৱালী ঘৰলৈ আহিবলৈ ফোন কৰিব লাগে নেকি? মই অফিচ যাবলৈ ওলাইছো, যদি গুচি গ'লোহেঁতেন, অফিচ পাই গ'লোহেঁতেন, তোমাৰ লগত আৰু কথাৰে পাৰিম নেকি? বলা বলা। ঐ ৰচন্দ্ৰ, কি এইখন? আরে, এখন খুলি আনিলি যে? উপমান্য? মামা, তুই যোৱাই নাই? যাওঁ আৰু, ইহঁতে জানো ভিতৰত কি কৰি আছে।
কিবা কথা আছিল? মামীয়েচোন ৰবলৈ ক'লে, কিন্তু ভিতৰত কি কৰি আছে গম নাপাওঁ। ভিতৰত গৈ শুন, ইয়াত থাকি জানো কিবা লাভ আছে? তাকে মামী, মোক ইয়াত ৰবলৈ গৈ তুমি ভিতৰত কি কৰি আছিলা? পটকৈ মনত পৰোঁতে কাম এটা কৰি আহিলোঁ। তই আকৌ কিয় ৰৈ আছ? যা। ঐ ৰচোন ৰ, কি এইখন? আরে এইখন খুলি আনিলি যে, কিয় খুলিলি? মই কৈছো এইখন তাত এনেই ওলমি থকাৰ কি দরকার? এইখন ঘৰত সেইখনৰ মূল্য এতিয়াও শেষ হৈ যোৱা নাই মলয়া। যে আপোনাৰ ঘৰখনৰ মূল্য নোহোৱা কৰি দিলে, তাক আকৌ আপুনি মূল্য দিবলৈ যায়? যাৰ যি মূল্য তাকতো দিবই লাগিব। আপুনি মূল্য দিয়ে, পূজা দিয়ে, যি কৰে কৰি থাকক, কিন্তু মোৰ মনত এটা ভাৱ সোমোৱাৰ পিছত তাক মই উলিয়াই পেলাব নোৱাৰো। কি কৰিবা তুমি? মোৰ স্পষ্ট কথা, মৃত্তিক আৰু শৰ্মিলাৰ বিয়া মই ঠিক কৰিছো, আৰু সেইটোৱেই হ'ব লাগিব। যা। সেইবুলি তুমি আনৰ কথা এনেকৈ বেয়াকৈ কবা নেকি? মোৰ আনৰ কথা বেয়াকৈ কোৱাৰ প্ৰয়োজন নাই, কিন্তু মোৰ ঘৰখনৰ মানুহৰ কথা যদি কোনোবাই বেয়াকৈ কব খোজে তেনেহলে মই কমেই। মৌচুমীয়ে তোমাৰ ঘৰৰ কাক বেয়া কৰিব খুজিলে? এটা কথা তুমি স্বীকাৰ কৰিবই লাগিব গুণগুণ, তুমি মৌচুমীক লগ পোৱাৰ পিছত বহুত সলনি হৈছে। তুমি আচলতে এগৰাকী উৰিব খোজা মানুহ, আৰু মৌচুমীক লগ পোৱাৰ পিছত তুমি সঁচাকেই পাখি মেলি উৰি যাব খুজিছা। অকল মৌচুমীয়ে নহয়, বাহনবয়ো তোমাক উৰাব খুজিছে, আৰু এই সকলোখিনি দেখি মই মনে মনে থাকিব নোৱাৰো। বুজিলো, মোৰ উচ্চাকাংক্ষী মনটোক ধৰি ৰাখিব খোজাই তোমাৰ উদ্দেশ্য। ভুল বুজিছা গুণগুণ, মানুহৰ উচ্চাকাংক্ষা সিমানলৈকে থকা উচিত যিমানলৈকে শক্তিয়ে কোলায়। তাতকৈ বেছি আশা কৰিলে মুখ থেকেচা খাই পৰিবলৈও বেছি সময় নালাগে। তাৰমানে তুমি ক'ব খুজিছা নিজাকৈ এখন ঘৰ, বয় বস্তু, গাড়ী, এইবিলাক বস্তু আমাৰ শক্তিৰ বাহিৰত, এইবিলাক বস্তু পাব বিচৰাটো কি মোৰ ভুল হৈছে? মই ভুল বুলি ক'ব খোজা নাই, কিন্তু একেখিনি সময়তে ইমানখিনি বস্তু বিচৰাটো তোমাৰ ভুল। বঢ়িয়া, তাৰমানে তোমাৰ সামৰ্থ্য সেইখিনিয়ে, জীয়াই থকাৰ বাবে প্ৰয়োজন হোৱা এই সাধাৰণ বস্তুখিনি পূৰণ কৰাৰো তোমাৰ সামৰ্থ্য নাই। মই সামৰ্থ্যৰ কথা কোৱা নাই, সময়ৰ কথা কৈছো। তোমাৰ আৰু মোৰ মাজৰ পাৰ্থক্য সেইখিনিতে, তুমি সকলো বস্তুলৈ সময়লৈ বাট চাই ৰৈ থাকা, আৰু মই সময়ৰ আগতে চিন্তা কৰোঁ যাতে সময়মতে সকলো কাম হৈ যায়। মৌচুমী আৰু বাসনা বৰ পৰা মই এইবোৰ কথা শিকিছো, সেইকাৰণে তোমাৰ দৃষ্টিত তেওঁলোক বেয়া মানুহ। আপোন মানুহ নথকা ঠাই এডোখৰত তেওঁলোকক নিজৰ হিচাপে পাই মই সঁচাকৈ সুখী হৈছিলো। এই সাধাৰণ কথাটো তুমি বুজিবলৈ যত্ন নকৰি তেওঁলোকক মোৰ ওচৰৰ পৰা আঁতৰাই পঠাব বিচাৰিছা? আচলতে কি জানা পলা, তোমাৰ ভয় হৈছে, কি জানিবা তোমাৰ অসমৰ্থতাখিনি তেওঁলোকৰ চকুত ধৰাই পৰে। নিজৰ অসমৰ্থতাখিনি আনৰ চকুত ঢাকি ৰাখিবৰ কাৰণে তুমি আনক দুখ কিয় দিবা? আচলতে এইখন ঘৰত অহাটোৱে ভুল, যিখন ঘৰত প্ৰতিটো কথাতে ভুল বুজাবুজি, এইখন ঘৰত মানুহ থাকিব পাৰে নেকি? যোৱা যোৱা, নিজৰ ওপৰত বিশ্বাস আৰু সামৰ্থ্য নাইকিয়া মানুহে এনেকৈ পলায়, কিন্তু মোৰ কামৰ লগত তুমি বেয়া নকৰিবা। দাদা, ক'ত যাওঁ তই? মলয়াই কথা দিছে যেতিয়া, তুমি এইবোৰ কথা চিন্তা কৰিব নালাগে। তুমি এতিয়া নিজৰ বিয়াৰ বাবে নিজক প্ৰস্তুত কৰা। বিচাৰিলে কিয় নাপাম, বিচাৰিব লাগিব। তোক কিবা এটা ক'বলৈ দেখোন মোৰ কথাই নোহোৱা হৈছে। তই যি ভাল দেখ তাকেই কৰ, মইনো কি ক'ম আৰু। মা, তুমি এনেকৈ কিয় কৈছা? কিন্তু এনেকৈ তই জীৱনটো থাকিবি কেনেকৈ? নাজানো, একোৱেই নাজানো মই। নাজানিলে নহ'ব, কিবা এটাটো কৰিবই লাগিব। কি কৰিম?
তই একো কৰিব নালাগে যদি পাৰো সকলোখিনি ঠিক কৰিবলৈ ময়ে চেষ্টা কৰিম তেনেহলে তুমি বিয়াত বহিবলৈ ৰেডি কব পাৰা যদি সেই মানুহজনৰ আন এটা ব্যক্তিগত জীৱন থাকে কলোৱে নহয় মায়ে যি চিন্তা কৰিব পাৰফেক্ট চিন্তা কৰিব অর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি আমার গর্ব আমার অসমর গর্ব কো পাওয়ার্ড বাই বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ সহযোগ কৰিছে আইডিয়া 4G আৰু ISL সিজন 4